মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰ ছাত্ৰীৰ বাবে সাহিত্য সৰোবৰ লেছন 8 বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তোমালোকক এটা কথা কওঁ, যদি মোৰ চেনেলত কোনোবাই নতুন আছা তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবা, বেছি বেছি লাইক আৰু শ্বেয়াৰ কৰিবা। তো আজি আমি বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। তো ভিডিঅ'টো স্কিপ নকৰি ভালকৈ চাবা। তো এতিয়া পাঠটো আৰম্ভ কৰোঁ। আগতে কিছুমান শব্দ অৰ্থ জানি লওঁ। উপকল্প বাকি উপ উপ মানে কি বিধি নিয়মৰ লেখীয়, আকুৰ গোচ মানে কি যি কথা বা কামত নিজৰ মতৰ পৰা কোনো পধে আঁতৰি নাযায়, আকুৰ গোচ মানে কি পুৰণা কথাৰ পৰা আঁতৰি থকা বা মুকলি মন সৃষ্টি কৰা। তো এতিয়া আমি ক অতি চমু প্ৰশ্ন উত্তৰলৈ যাওঁ। কুৱেশ্যন নং 1, বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ প্ৰবন্ধটিৰ লেখক কোনখন গ্ৰন্থৰ পৰা লেখকৰ কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে। উত্তৰটো হ'ব, বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ প্ৰবন্ধটো লেখক ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীৰ বৈজ্ঞানিক মন বৈজ্ঞানিক মানসিকতা নামৰ গ্ৰন্থখনৰ পৰা লোৱা হৈছে। তো কুৱেশ্যন নং 2, বসন্ত ৰোগৰ বিজ্ঞানসন্মত কাৰণ কি? উত্তৰটো হ'ব, বসন্ত ৰোগৰ বিজ্ঞানসন্মত কাৰণ আধুনিক চিকিৎসা বিজ্ঞানীসকলে প্ৰমাণ কৰি উলিয়াই যে ই অতি ক্ষুদ্ৰ ভাইৰাছ বা জীৱাণুৰ দ্বাৰা সৃষ্টি হোৱা ৰোগ। এনে ভাইৰাছৰ পৰা শৰীৰটোক ৰক্ষা কৰিবৰ বাবে বিজ্ঞানে চিটা আৱিষ্কাৰ কৰি উলিয়াইছে। কুৱেশ্যন নম্বৰ 3, আমাৰ বিশ্বব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোক কি বুলি কোৱা হয়? তো উত্তৰটো হ'ব, আমাৰ বিশ্বব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোক বিজ্ঞান বুলি কোৱা হয়। তো কুৱেশ্যন নম্বৰ 4 হ'ব, যাদুমন্ত্ৰ বা তাবিজ কবচ বা তাবিজ বিভূতিৰে ৰোগ নিৰাময় কৰিব পাৰিনে? উত্তৰটো হ'ব, যাদুমন্ত্ৰ বা তাবিজ বিভূতিৰে ৰোগ নিৰাময় কৰিব নোৱাৰি। কুৱেশ্যন নম্বৰ 5, ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীয়ে সম্পাদনা কৰা এখন বিজ্ঞান বিষয়ক আলোচনীৰ নাম লিখা। উত্তৰটো হ'ব, ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীয়ে সম্পাদনা কৰা এখন বিজ্ঞান বিষয়ক আলোচনীৰ নাম দৃষ্টি। এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়, ভালকৈ মন দিবা। তো খ নম্বৰ চমু প্ৰশ্ন, কুৱেশ্যন নং 1, সপোনত পোৱা ঔষধ ৰোগীয়ে কিয় ব্যৱহাৰ কৰা উচিত? উত্তৰটো হ'ব, সপোনে হৈছে অচেতন মনৰ বাৰ্তাবাহক। প্ৰাচীন কালত সপোনক কিছুমান ঐশ্বৰিক বাৰ্তাৰ সাংকেতিক প্ৰকাশ বুলি কোৱা হৈছিল, কাৰণ কিছুমান মানুহে হঠাতে ৰাতি সপোনত কোনো শক্তিৰ পৰা মানুহৰ ৰোগৰ ঔষধ পোৱা বুলি দাবী কৰে। আন দুজন মানুহে ভূত ভৱিষ্যতৰ কথা ক'ব পৰা প্ৰায় সকলো ৰোগ নিৰাময় কৰিব পৰা হোৱা বুলি দাবী কৰে, কিন্তু এই দাবীৰ কোনো ভিত্তি নাই আৰু এসময়ত মিছা বুলি প্ৰমাণিত হৈছে। সেয়ে সপোনত পোৱা ঔষধ
গ্ৰহণ কৰিব কৰি নিজৰ লগতে আনৰ অপকাৰ কৰাতকৈ সেই ঔষধ গ্ৰহণ নকৰাটোৱেই উচিত। কুৱেশ্যন নং টু, বাহ্যিক জীৱনৰ বাবে প্ৰয়োজনীয় বস্তুবোৰতকৈ বিজ্ঞানৰ বেছি মূল্যৱান অৱদান কি? উত্তৰটো হ'ব, বাহ্যিক জীৱনৰ বাবে প্ৰয়োজনীয় বস্তুবোৰতকৈ বিজ্ঞানৰ মানৱ জাতিলৈ বহু বেছি মূল্যৱান অৱদান হৈছে বৈজ্ঞানিক চিন্তাধাৰা, বৈজ্ঞানিক মনোভাৱ আৰু বৈজ্ঞানিক পদ্ধতি। বিজ্ঞানীসকলে কোন বস্তু বা ঘটনা লক্ষ্য বা পৰ্যবেক্ষণ কৰে, তাৰ পিছত তথ্যবোৰ সুন্দৰকৈ সজায় লৈ এইটো এনে এটা বস্তু বা এইটো এনে পৰিঘটনা হ'ব লাগে বুলি এটা উপকল্প এটা ধাৰণা কৰি লয়। তাৰ পাছত নতুন তথ্য আৰু নতুন পৰ্যবেক্ষণেৰে তেওঁলোকে আগৰ উপকল্প বা ধাৰণাটো সঁচা নে মিছা সেয়া প্ৰমাণ কৰিহে গ্ৰহণ কৰে। কুৱেশ্যন নং থ্ৰী, মুকলি মন কাক বোলে? উত্তৰটো হ'ব, আকুৰগোজ হৈ পুৰণা কথাতে বা পুৰণা কথা বা ধাৰণাবোৰত লাগি নাথাকি নতুন কথা নতুন সিদ্ধান্ত গ্ৰহণ কৰিব পৰা মনটোকে ব্যক্তি আৰু সমাজক উন্নতিৰ জখলাৰে আগুৱাই লৈ যায়। এয়াই হৈছে মুকলি মনৰ কথা, অৰ্থাৎ এয়াই হৈছে মুকলি মন। অৰ্থাৎ আমি পুৰণা কথাত লাগি থাকিব নালাগে, নতুন চিন্তা নতুন ধাৰণাৰে কোনো এটা সিদ্ধান্ত ল'ব পৰা আমাৰ ক্ষমতা থাকিলে তাকেই মুকলি মন বুলি কোৱা হয়। তো কুৱেশ্যন নং ফ'ৰ, ভূত প্ৰেত দেৱতা অপদেৱতা আদিৰ বাস্তৱ ভিত্তি আছেনে? উত্তৰটো হ'ব, ভূত প্ৰেত দেৱতা অপদেৱতা আদিৰ কোনো বাস্তৱ ভিত্তি নাই, এইবোৰ একো একোটা অন্ধবিশ্বাসহে। কুৱেশ্যন নং ফাইভ, আদিম মানুহে জুইৰ আৱিষ্কাৰ কিদৰে কৰিছিল? উত্তৰটো হ'ব, আদিম মানুহ এজনে শিল দলিয়াই থাকোঁতে হিলে হিলে ঘৰখন হৈ জুই উঠিল। সেই পৰ্যবেক্ষণৰ পিছত তেওঁ জুই তোলা প্ৰক্ৰিয়াটোৰ বাৰে বাৰে কৰি চালে। তেওঁ জুইৰ ধৰ্ম অধ্যয়ন কৰিলে, জুইৰ নানা ব্যৱহাৰ আয়ত্ত কৰিলে, এনেদৰে জুইৰ আৱিষ্কাৰ কৰিছিল। উপৰঞ্চি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন। কুৱেশ্যন নং ওৱান, ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীয়ে কি কি বিষয়ক গ্ৰন্থ আলোচনা কৰে? উত্তৰটো হ'ব, ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীয়ে জনপ্ৰিয় বিজ্ঞান আৰু কল্পবিজ্ঞান বিষয়ক প্ৰায় 250খন গ্ৰন্থ ৰচনা কৰে। এইটো পৰীক্ষাত আহিব পাৰে, বহুত ইম্পৰ্টেণ্ট হয়, ভালকৈ মন কৰিবা। কুৱেশ্যন নং টু, আজিৰ বিজ্ঞানীয়ে খালী চকু খালী হাতেৰে পৰীক্ষা কৰাৰ সলনি কি উন্নত কৌশল ব্যৱহাৰ কৰে? উত্তৰটো হ'ব, আজিৰ বিজ্ঞানীয়ে খালী চকু খালী হাতেৰে পৰীক্ষা কৰাৰ সলনি এক্স ৰশ্মি দূৰবীক্ষণ, আলোকীয় বা ৰেডিঅ' দূৰবীক্ষণ অণুবীক্ষণ যন্ত্ৰ, লেজাৰ ৰশ্মি, অপটিকেল ফাইবাৰ আদি ব্যৱহাৰ কৰে। কুৱেশ্যন নং থ্ৰী, আই ওলালে গোসানীৰ নাম ধৰা বা গোপিনী সভা পতাতে লিখকৰ মতে কোন ধৰণৰ অনুষ্ঠান? উত্তৰটো হ'ব, আই ওলালে গোসানীৰ নাম ধৰা বা গোপিনীৰ সভা পতাটো লিখকৰ মতে ধৰ্মীয় অনুষ্ঠান। কুৱেশ্যন নং ফ'ৰ, দাঁতৰ পোকবোৰ প্ৰকৃততে কি হয়? উত্তৰটো হ'ব, দাঁতৰ পোকবোৰ
প্ৰকৃততে এক প্ৰকাৰ অনুজীৱ হয়। ভালকে মন কৰিবা। কুৱেশ্চন নং ফাইভ, বিশুদ্ধ খোৱা পানীৰ অভাৱত মূলত কেনেধৰণৰ ৰোগ হয় বা হ'ব পাৰে? উত্তৰটো হ'ব, বিশুদ্ধ খোৱা পানীৰ অভাৱত ডায়েৰিয়া, মেলেৰিয়া, জণ্ডিচ আদি নানা ধৰণৰ ৰোগ হ'ব পাৰে। কুৱেশ্চন নং ছিক্স, বিজ্ঞান বুলিলে কি বুজা? আমি সকলোৱে প্ৰায় জানোৱে বিজ্ঞান কাক বোলে, আমাৰ বাস্তৱ জীৱনৰ লগতে জড়িত বিজ্ঞান। উত্তৰটো হ'ব, আমাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱেই হ'ল বিজ্ঞান। তো বিজ্ঞান কি? মানে আমাৰ বিশ্বৰ যিটো ৰহস্য, মানে কি এটা পদ্ধতি বা নিয়ম, কি নিয়মেৰে বিশ্ব উদঘাটন বা ব্যৱস্থাটোৱে বিশ্ব কিদৰে পৰিচালিত হয়, এই নিয়ম উদঘাটন কৰাটোৱে হ'ল বিজ্ঞান। কুৱেশ্চন নং ছেভেন, বসন্ত ৰোগ কিহৰ পৰা সৃষ্টি হয়? উত্তৰটো হ'ব, বসন্ত ৰোগ একোবিধ অতি ক্ষুদ্ৰ ভাইৰাছ বা জীৱাণুৰ পৰা সৃষ্টি হয়। এতিয়া গ নম্বৰ দীঘল প্ৰশ্ন, কুৱেশ্চন নম্বৰ ওৱান, আমাৰ বিশ্বব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱে হ'ল বিজ্ঞান, কথাষাৰ বুজাই লিখা। উত্তৰটো হ'ব, আমাৰ বিশ্বব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱে হ'ল বিজ্ঞান। বিজ্ঞানত আমি দেখা বস্তু আৰু ঘটনাবোৰৰ একোটা সুসংবদ্ধ ব্যাখ্যা দিবলৈ চেষ্টা কৰা হয়, কিন্তু এই ব্যাখ্যাবোৰ পৰীক্ষা কৰি চাব পৰা বিদৰ হ'ব লাগিব। পৰ্যবেক্ষণ কৰা, জোখমাক লোৱা, সত্যৰ অনুসন্ধান কৰা, বস্তু বা ঘটনাৰ ধৰ্ম বা চৰিত্ৰ ফহিয়াই চাই তাৰ বিষয়ে এটা সিদ্ধান্তলৈ অহা, এইবোৰ হ'ল বিজ্ঞানীৰ কাম। আৰু বিজ্ঞানৰ আৱিষ্কাৰৰ দিশলৈ চাব গ'লে দেখা যায় যে আদিম মানুহ এজনে শিলত শিল দলিয়াই থাকোঁতে শিলে শিলে ঘৰখন হৈ জুই উঠিল। সেই পৰ্যবেক্ষণৰ পিছত তেওঁ জুই জ্বলি উঠা প্ৰক্ৰিয়াটো বাৰে বাৰে কৰি থাকিল আৰু সিদ্ধান্তলৈ আহিল যে শিলে শিলে ঘৰখন থাকে খালে জুই উঠে। তেওঁ জুইৰ ধৰ্ম অধ্যয়ন কৰিলে। এনেদৰে আদিম মানুহে জুইৰ ব্যৱহাৰ শিকিলে। তাৰপিছত প্ৰথম বিজ্ঞানীজনে নিজকে সুধিলে, জুই কেনেকৈ জ্বলে, কেনেকৈ এই জুই অন্য ঠাইলৈ নিব পাৰি। তাৰ উত্তৰ বিচাৰি তেওঁ বিভিন্ন বস্তু ঘঁহি চাইছিল, বিভিন্ন বস্তুৰে জুই ধৰি ৰাখিবলৈ চেষ্টা কৰিছিল। এয়া আছিল প্ৰথম বিজ্ঞানীজনৰ পদ্ধতি। প্ৰথম বিজ্ঞানীজনৰ পদ্ধতি আজিৰ যুগতো একেবাৰে সলনি হোৱা নাই, মাত্ৰ সি বেছি সূক্ষ্ম, বেছি নিখুঁত হৈছে। আজিৰ সমাজৰ বিজ্ঞানে খালী চকু খালী হাতেৰে পৰ্যবেক্ষণ তথা পৰীক্ষা কৰাৰ সলনিৰ উন্নতি যন্ত্ৰপাতি, উন্নত যন্ত্ৰপাতি আৰু উন্নত কৌশল ব্যৱহাৰ কৰিছে। পৰ্যবেক্ষণৰ বাবে তেওঁৰ হাতত এক্সৰশ্মি দূৰবীক্ষণ, আলোকীয় বা ৰেডিঅ' দূৰবীক্ষণ, অণুবীক্ষণ যন্ত্ৰ, লেজাৰ ৰশ্মি, অপটিকেল ফাইবাৰ আদি আছে। পৰীক্ষাৰ বাবে তেওঁৰ হাতত উন্নত তৰ্জুৰ পৰা আৰম্ভ কৰি পদাৰ্থ কণা, তৰকৰ দৰে হেজাৰ হেজাৰ বস্তু আছে। মুঠতে ক'ব পাৰি যে
বিজ্ঞানী সকলে আমাৰ বিশ্বব্ৰহ্মাণ্ডৰ ৰহস্য উদ্ঘাটনৰ বাবে প্ৰত্যেক সময়তে চেষ্টা চলাই আহিছে। কুৱেশ্যন নম্বৰ টু, দীঘলীয়া প্ৰশ্ন, বৈজ্ঞানিক মানসিকতা মানে কি, বুজাই লিখা। উত্তৰটো হ'ব, সাধাৰণতে বৈজ্ঞানিক মানসিকতা মানে বিজ্ঞানসন্মতভাৱে কোনো বস্তু বা ঘটনা চালি জাৰি চোৱা মানসিক শক্তিকে বুজা যায়। বৰ্তমান যুগটো বিজ্ঞানৰ যুগ বুলি কোৱা হয়। বিজ্ঞানৰ আৱিষ্কাৰবোৰৰ কাৰণে মানুহ বিভিন্ন ধৰণৰ মান সম্প্ৰতি যথেষ্ট উন্নতি হৈছে। বৈজ্ঞানিক মানসিকতা গঢ় ল'বৰ বাবে মানুহক কোনো বিশেষ ডিগ্ৰীধাৰী হোৱাৰ প্ৰয়োজন নাই। এজন নিৰক্ষৰ মানুহৰো বৈজ্ঞানিক দৃষ্টিভংগী থাকিব পাৰে। আনহাতে শিক্ষিত এজনো লোক এজনো পৰম্পৰাবাদী আৰু অন্ধবিশ্বাসী হ'ব পাৰে। সমাজৰ পৰা কুসংস্কাৰ আৰু অন্ধবিশ্বাস আঁতৰাই বৈজ্ঞানিক যুক্তি বা চিন্তাৰ বীজ ৰোপণ কৰাটো অতি প্ৰয়োজন। কুৱেশ্যন নম্বৰ থ্ৰী, বৈজ্ঞানিক মানসিকতা কথাই সমাজৰ প্ৰগতিত কেনেদৰে অৰিহণা যোগায়? উত্তৰটো হ'ব, বৰ্তমান যুগ হৈছে বিজ্ঞানৰ যুগ। বিজ্ঞানৰ মানৱ জাতিলৈ মূল্যৱান অৱদান হৈছে বৈজ্ঞানিক চিন্তাধাৰা, বৈজ্ঞানিক মনোভাৱ আৰু বৈজ্ঞানিক পদ্ধতি। বিজ্ঞানীসকলে কোনো বস্তু বা ঘটনাৰ লক্ষ্য বা পৰ্যবেক্ষণ কৰে, তাৰ তুলনাত তথ্য আৰু নতুন পৰ্যবেক্ষণ তেওঁকে আগৰ উপকল্প বা ধাৰণাটো সঁচা নে মিছা সেয়া প্ৰমাণ কৰিছে কৰিহে গ্ৰহণ কৰে। বৈজ্ঞানিক মানসিকতাই সমাজৰ প্ৰগতিত অৰিহণা যোগায়। বৈজ্ঞানিক মানসিকতা থকা ব্যক্তিয়ে কেতিয়াও ভূত বিশ্বাস, দেৱ দেৱতা আদি বিশ্বাস নকৰে, যদিহে এইবোৰৰ কোনো প্ৰমাণ নাথাকে। তেনেদৰে বৈজ্ঞানিক মানসিকতা থকা ব্যক্তিয়ে সপোনত পোৱা ঔষধৰ ওপৰতো বিশ্বাস নকৰে, কাৰণ সেইবোৰে ব্যক্তি আৰু সমাজৰ অনিষ্ট সাধন কৰে। ঠিক সেইদৰে বসন্ত ৰোগ হোৱা বিজ্ঞানসন্মত কাৰণ দাঁতৰ পোক। ধৰাৰ ডাইনী হত্যা আদি অন্ধবিশ্বাসৰ বিষয়ে জনাত আমাক বৈজ্ঞানিক মানসিকতাৰ প্ৰয়োজন। কুৱেশ্যন নং ফ'ৰ, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। বিজ্ঞানৰ গোটেই পদ্ধতিটোতে এই মুকলি মনটোৰ গুৰুত্ব বৰ বেছি। উত্তৰটো হ'ব, প্ৰসংগ। উক্ত কথাফাকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীৰ দ্বাৰা ৰচিত বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ শীৰ্ষক প্ৰবন্ধটোৰ পৰা লোৱা হৈছে। সংগতি, কথাফাকিৰ জৰিয়তে বিজ্ঞানৰ সকলো ক্ষেত্ৰতে মুকলি মনটোৰ কিমান গুৰুত্ব আছে সেই বিষয়ে প্ৰকাশ কৰিছে। ব্যাখ্যা, আকুৰগোজ হৈ অযুক্তিকৰ পুৰণি কথা বা ধাৰণাবোৰত লাগি নাথাকি নতুন কথা বা নতুন সিদ্ধান্ত গ্ৰহণ কৰিব পৰা মানসিকতাই হ'ল মুকলি মন। এনে মনে ব্যক্তি আৰু সমাজক উন্নতিৰ জখলাৰে আগুৱাই লৈ যায়, এয়াই হৈছে মুকলি মন। বিজ্ঞানীসকলৰ এনে মুক্ত মনৰ অধিকাৰী, তেওঁলোকে সকলো পূৰ্ববিশ্বাসৰ পৰা মুক্ত মনলৈ কোনো ঘটনা পৰ্যবেক্ষণ কৰি তথ্যবোৰ সুন্দৰকৈ সজাই ঘটনাটোৰ এক উপকল্প তৈয়াৰ কৰি লয়। পিছত তেনে ঘটনা বা বিষয়ৰ ওপৰত নতুন নতুন তথ্য সংগ্ৰহ কৰি ধাৰণাটো সঁচা মিছা নিৰ্ণয় কৰি এক
সুস্থিৰ সিদ্ধান্তত উপনীত হয়। মুকলি মনৰ অধিকাৰী হোৱাৰ বাবে সমাজৰ বহুতো লোক অন্ধবিশ্বাস পৰম্পৰাবাদী ঠেক গণ্ডীৰ পৰা বাহিৰলৈ ওলাই আহিব পাৰিছে, সেইবাবে বিজ্ঞানৰ গোটেই পদ্ধতিটোতে মুকলি মনৰ গুৰুত্ব বৰ বেছি। কুৱেশ্যন নম্বৰ 5, বৈজ্ঞানিক মানসিকতাৰ অভাৱত আমাৰ সমাজত বৰ্তি থকা 3টা অন্ধবিশ্বাসৰ বিষয়ে উল্লেখ কৰা। উত্তৰটো হ'ব, বৈজ্ঞানিক মানসিকতাৰ অভাৱত এতিয়াও আমাৰ সমাজত বহুতো অন্ধবিশ্বাস বৰ্তি আছে, তাৰে 3টা এক নম্বৰ, বৰ আয় সৰু আই আদি আয় বা বসন্ত ৰোগ আদি শীতলা দেৱী বা অন্য কোনো দেৱীৰ ৰোগত হোৱা বুলি মানুহে বিশ্বাস কৰে। তেনে দেৱ দেৱী ভূত প্ৰেতক সন্তুষ্ট কৰিবলৈ তেওঁলোকে নানা পূজা নাম সভা আদি কৰে, কিন্তু ইয়াৰ প্ৰকৃত কাৰণ বেলেগ। 2 নম্বৰ, কিছুমান মানুহে হঠাতে ৰাতি সপোনত কোনো শক্তিৰ পৰা মানুহৰ ৰোগৰ ঔষধ পোৱা বুলি দাবী কৰে। আন 2 এজন মানুহে ভূত ভৱিষ্যতৰ কথা ক'ব পৰা প্ৰায় সকলো ৰোগ নিৰাময় কৰিব পৰা হোৱা বুলি দাবী কৰে, কিন্তু এই দাবীৰ কোনো ভিত্তি নাই। সময়ত এইবোৰ মিছা বুলিও প্ৰমাণিত হৈছে। 3 নম্বৰ, বৈজ্ঞানিক মানসিকতা অভাৱত দূষিত খোৱা পানীৰ গ্ৰহণ কৰাৰ বাবে ডায়েৰিয়া, মেলেৰিয়া, জণ্ডিচ আদি নানাবিধ ৰোগ হ'ব পাৰে। এইবোৰ ৰোগৰ নিৰ্দিষ্ট কাৰণ আছে আৰু ইয়াক প্ৰতিষেধক চিকিৎসাৰো বৈজ্ঞানিক উপায় আছে। 3 নম্বৰ, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ ছ' মাছ।